নমস্কাৰ বন্ধুসকল, মই ডক্টৰ পঞ্চানন পেগু আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো অন্য এটা ভিডিঅলৈ। আমি সকলোৱে জানো যে ভাল খাদ্য, কেলছিয়াম, মিনাৰেল, ভিটামিন আদি খোৱালে গৰুৰ গাখীৰৰ পৰিমাণ বৃদ্ধি হয়। কিন্তু কেতিয়াবা দেখা যায় যে ভাল খাদ্য খোৱাৰ পিছতো বা যোগান ধৰাৰ পিছতো যি পৰিমাণে উৎপাদন হ'ব লাগিছিলে সেই পৰিমাণে উৎপাদন পোৱা নাযায়। কেতিয়াবা আপোনালোকে ভাবি চাইছেনে এনে কিয় হয়? ইয়াৰ প্ৰধান কাৰণ হ'ব পাৰে গাইজনীয়ে পোৱা ষ্ট্ৰেছৰ কাৰণে। এটা ষ্ট্ৰেছ কণ্ডিশ্যন বিভিন্ন ধৰণে হ'ব পাৰে। এটা এনভাইৰনমেণ্টেল ষ্ট্ৰেছ হ'ব পাৰে, বেছি ঠাণ্ডা হ'লে বা বেছি গৰম হ'লে, এইটো যিটো এটা হাউচিং মেনেজমেণ্টত ভুল হোৱাৰ কাৰণে হ'ব পাৰে, লেতেৰা কণ্ডিশ্যন বা মাখিৰ কাৰণে, আৰু বিভিন্ন বেমাৰ আজাৰৰ পৰা এই ষ্ট্ৰেছ হ'ব পাৰে। আনকি আমি ভুল ধৰণে গাখীৰ খীৰোৱা যিটো মিল্কিং মেথড, সি তাৰ পৰাও ষ্ট্ৰেছ হ'ব পাৰে। মই আজি আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে ক'ম ষ্ট্ৰেছ কণ্ডিশ্যনে গাখীৰ প্ৰডাকশ্যনত কেনেদৰে হেম্পাৰ কৰে সেই বিষয়ে। গতিকে যদি আপোনালোকে মোৰ ভিডিঅ' নতুনকৈ চাবলৈ আৰম্ভ কৰিছে আৰু পশুপালনৰ বিভিন্ন দিশৰ বিষয়ে যদি জানিব বিচাৰে, তেতিয়াহ'লে আজি মোৰ ইউটিউব চেনেল ডক্টৰ P63 ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যন পাবলৈ আপোনালোকে বেল আইকনটো দবাবলৈ নাপাহৰিব। ষ্ট্ৰেছ কণ্ডিশ্যনে গাখীৰ প্ৰডাকশ্যনত কেনেদৰে হেম্পাৰ কৰে সেই বিষয়ে জনাৰ আগতে আমি জানিব লাগিব দেহত গাখীৰ কেনেদৰে বনে। গাখীৰ বনোৱা যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো দুটা স্তৰত হয়। প্ৰথমে মিল্ক প্ৰডাকশ্যন হ'ব, তাৰপিছত মিল্ক ছিক্ৰেচন হ'ব। প্ৰথমে বনিব লাগিব আৰু তাৰপাছত ছিক্ৰেচন হ'ব লাগিব। গাখীৰত 87% পানী আৰু 13% মিল্ক প্ৰটিন, কাৰ্বহাইড্ৰেট, ফেট, মিনাৰেলছ, ভিটামিন ইত্যাদি থাকে। ইয়াৰ মিনিং হ'ল গাখীৰ বনিবলৈ লাগিব কাৰ্বহাইড্ৰেট, প্ৰটিন, ভিটামিন, মিনাৰেলছ, ফেট আৰু ৱাটাৰ। কাৰ্বহাইড্ৰেট, প্ৰটিন, মিনাৰেলছ, ভিটামিন, ফেট আদি সেই সকলোখিনি পাব ফিডছ এণ্ড ফডাৰৰ পৰা। ইয়াতে কি হয়, যেতিয়া গাই গৰুজনীয়ে ফিডছ বা ফডাৰ, দানা বা কিন্তু ঘাঁহজাতীয় বস্তুবিলাক খায়, তেতিয়া সি প্ৰথমে ৰুমেনত গৈ পিনে ডাইজেশ্যন হ'ব আৰু সেই ডাইজেষ্ট হোৱা ফিড এণ্ড ফডাৰ্ছবিলাক সৰু সৰু টুকুৰালৈ কনভাৰ্ট হয় আৰু ডাইজেষ্ট হোৱা ফিড এণ্ড ফডাৰ্ছৰ কাৰ্বহাইড্ৰেটত থকা চেলুলোজৰ পৰা ষ্টাৰ্ছ, ফ্ৰুক্টজ, গ্লুক'জ আৰু গেলেক্টজ, আৰু প্ৰটিনবিলাক ভাঙি পিনি এমিনো এচিড, ফেট বা চৰ্বিৰ পৰা ভলাটাইল ফেটি এচিড আৰু গ্লিচেৰল আদি এবজৰ্ব কৰিব আৰু ব্লাডৰ জৰিয়তে প্ৰথমে লিভাৰত গৈ পিনি লিভাৰ ষ্টৰ হ'ব। ষ্টৰ হোৱা এমিনো এচিড, ফ্ৰুক্টজ, গ্লুক'জ, গেলেক্টজ আৰু ভলাটাইল ফেটি এচিড আৰু গ্লিচেৰল ব্লাডৰ জৰিয়তে বিভিন্ন অংগলৈ যাব আৰু ঠিক তেনেকৈ আদাৰ বা স্তনলৈ কঢ়িয়াব। আৰু আদাৰত কিছুমান এলভিঅলাই থাকে। আদাৰ বা স্তনত থকা এলভিঅলাইবিলাকে ব্লাডে কেৰি কৰি অনা নিউট্ৰিয়েণ্টছবিলাক অৰ্থাৎ গ্লুক'জ, ফ্ৰুক্টজ, এমিনো এচিড আৰু ভলাটাইল ফেটি এচিড আদিবিলাক এবজৰ্ব কৰিব। এইখিনিতে আপোনালোকক জনাওঁ যে প্ৰত্যেক দিনে 90,000 লিটাৰ আদাৰ বা স্তনলৈ ব্লাড ফ্ল' হয় আৰু 1 লিটাৰ গাখীৰ উৎপাদন কৰিবলৈ 800-900 লিটাৰ ব্লাড ফ্ল' লাগে। আদাৰ বা স্তনত থকা মিল প্ৰডিউচিং চেলছবিলাকে ব্লাডে কেৰি কৰা নিউট্ৰিয়েণ্টছৰ পৰা এবজৰ্ব কৰা গ্লুক'জ আৰু লেক্টজ কম্বাইন কৰি লেক্টজ ফৰ্ম কৰিব, যিটো মিল্ক কাৰ্বহাইড্ৰেট, আৰু এমিনো এচিডৰ পৰা মিল্ক প্ৰটিন, আৰু ভলাটাইল ফেটি এচিডৰ পৰা মিল্ক ফেট আৰু মিনাৰেলছ আৰু ভিটামিনছ আদি তৈয়াৰ কৰিব। ইয়াক মিল্ক টোটেল ছলিড বুলি কোৱা হয় আৰু ই পানীৰ লগত লগ হৈ এটা সম্পূৰ্ণ গাখীৰ প্ৰস্তুত কৰে। মিল্ক প্ৰডাকশ্যনৰ এই প্ৰক্ৰিয়াত কাৰ্বহাইড্ৰেট, মিনাৰেলছ, ভিটামিন, প্ৰটিন, ফেটছ আদিৰ প্ৰয়োজন হোৱাৰ উপৰিও কিছুমান এটা হৰ্মন লাগে, যাৰ যেনে মেমোজেনেচিছ হৰ্মন, লেক্টোজেনেচিছ হৰ্মন আৰু গেলেক্টোপইচিছ হৰ্মন। আৰু সেই হৰ্মনৰ ক্ৰিয়াৰ এই গোটেই হৰ্মন মিলি পিনি গাখীৰ প্ৰডাকশ্যনটো কৰে। ইয়াৰলৈকে গাখীৰ বনিলে নেক্সট হৈছে মিল্ক ছিক্ৰেচন। আৰু মিল্ক ছিক্ৰেচন হ'বলৈ অক্সিটচিন হৰ্মনৰ দৰকাৰ হয়। যেতিয়া আদাৰত থকা নিপলছ বা টিটছত এটা প্ৰেছাৰ আৰু টেম্পাৰেচাৰ পৰে, আপোনালোকে মন কৰিছে চাগে কেতিয়াবা যেতিয়া পোৱালিটোৱে গাখীৰ খাই খোৱাৰ সময়ত এটা প্ৰেছাৰ দিয়ে আৰু সেই প্ৰেছাৰে ষ্টিমুলাছ হৈ পিনি স্পাইনেল কৰ্ডৰ যোগেদি পষ্টেৰিয়ৰ পিটুইটৰী গ্লেণ্ডলৈ যায় আৰু পষ্টেৰিয়ৰ পিটুইটৰী গ্লেণ্ডৰ ৰেছপঞ্চ হৈ এটা অক্সিটচিন ৰিলিজ হয় আৰু এই অক্সিটচিন ব্লাডৰ জৰিয়তে পুনৰ আদাৰৰ অৰ্থাৎ স্তনলৈ আহে আৰু স্তনত থকা বা আদাৰত থকা এলভিঅলাৰ লেবুলছত ক্ৰিয়া কৰি গাখীৰ ৰিলিজ কৰাৰ অৰ্থাৎ মিল্ক ছিক্ৰেচন কৰে। এতিয়া এই প্ৰক্ৰিয়াটো অৰ্থাৎ ছিগনেল পঠিয়াবলৈ 40-50 ছেকেণ্ড লাগে আৰু অক্সিটচিন ৰিলিজ আৰু ক্ৰিয়া কৰিবলৈ 1 মিনিট সময় দৰকাৰ হয়। গতিকে আমি থুলমূলকৈ গম পালোঁ যে মিল্ক প্ৰডাকশ্যন আৰু মিল্ক ছিক্ৰেচন কেনেকৈ হয়, অৰ্থাৎ গাখীৰ কেনেকৈ প্ৰস্তুত হয়। এতিয়া কথা হ'ল ষ্ট্ৰেছ কণ্ডিশ্যনে কেনেকৈ গাখীৰ উৎপাদনত প্ৰভাৱ পেলায়।
যেতিয়া গাইজনী স্ট্রেস কন্ডিশনত আহে তেতিয়া দেহত স্ট্রেস হরমোন অর্থাৎ কর্টিসল গ্লুকোকর্টিকয়েডস এড্রিনেলিন সেই হরমোনবিলাক রিলিজ হয় আৰু এই হরমোনবিলাক হৈছে এন্টি অক্সিটোসিন হরমোন অর্থাৎ এই হরমোনবিলাকে অর্থাৎ স্ট্রেস হরমোনবিলাকে অক্সিটোসিন বনিব নিদিয়ে বা অক্সিটোসিন বনিলেও সেইটো ডেস্ট্রাকশন করে যার ফলত মিল্ক সিক্রেশন নহয় সেইকাৰণে আমি কেতিয়াবা ভালদরে দানা পানি খোৱাৰ পিছতো বা কুহারটো ডাঙৰ হওয়ার পিছতো আমার গাখীর প্রোডাকশনটো যি পরিমাণে হব লাগে সেই পরিমাণে নহয় আৰু প্রায় আমার ফিল্ডত প্রায় ফার্ম বিলাকত এই স্ট্রেস কন্ডিশনের কারণে গাখীরের প্রোডাকশনটো যি পরিমাণে হব লাগে সেই পরিমাণে নহয় গতিকে আপোনালোকে সদায় আপোনালোকর ফার্মত গরুজনীক গাই বা গাইজনীক আপোনালোকে স্ট্রেস ফ্রি কন্ডিশনের রাখবলে ট্রাই করব আর যত্ন করব যাতে আপোনালোকে এটা অপটিমাল প্রোডাকশন আপোনালোকে ফার্মত পায় আজিলৈ ইমানে আছিল আপোনালোকক আকৌ লগ পাম নতুন এটা ভিডিও নতুন এটা বিষয় লৈ যদি আপোনালোকে কথাখিনি বুজি পাইছে তেতিয়াহলে লাইক কৰিব আৰু যদি ইনফৰ্মেটিভ লাগে তেতিয়াহলে শেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ।